নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল ভাৰতৰ সভাপতিত্ব G20ৰ বিশাল আয়োজন ইতিমধ্যে বহুকেইখন ৰাষ্ট্ৰৰ প্ৰতিনিধি আহিছে আপোনালোকে বাতৰি যোগে গম পাই আছে আৰু G20 কেনেধৰণে চলি আছে সেয়াও আপোনালোকে গম পাই আছে সফলভাৱে সকলো চলি আছে আৰু G20য়ে নতুন আশাৰ এঙনি কঢ়িয়াই আনিব আৰু ভাৰতক আগুৱাই লৈ যোৱাত সহায় কৰিব ভাৰতৰ লগতে আন ৰাষ্ট্ৰকো আগুৱাই লৈ যোৱাত সহায় কৰিব ভাৰতক পথ প্ৰদৰ্শক হিচাপে বহুদেশে গ্ৰহণ কৰিব সেইটো আমাৰ আশা আৰু G20 দিল্লীত যেতিয়া অনুষ্ঠিত হ'ল সেই সময়খিনি এক সোণালী সময় বুলি ইয়াক অভিহিত কৰা হৈছে দেশৰ প্ৰধানমন্ত্ৰীয়ে ভাষণ দিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনেও নিজৰ বক্তব্য প্ৰদান কৰিছে ইতিমধ্যে যৌথ আৰু বহুখিনি চুক্তি স্বাক্ষৰ হৈছে সেইখিনি খবৰ আপোনালোকে পায় কিন্তু এইবাৰ মই ক'ব বিচাৰিছোঁ G20ৰ এই সমগ্ৰ G20ৰ প্ৰক্ৰিয়াত বা G20 অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত আয়োজন কৰাৰ ক্ষেত্ৰত কিমান কোটি খৰচ হ'ল ভাৰতৰ আমি যদি পোনপটীয়াকৈ সংখ্যাটো ক'বলৈ যাওঁ 4,100 কোটি টকা খৰচ হৈছে G20 আয়োজনৰ নামত হয় 4,100 কোটি টকা বৃহৎ ধনৰাশি খৰচ কৰা হৈছে আৰু আমি বৰ সুন্দৰ এক পৰিৱেশ দেখিবলৈ পাইছোঁ দেশৰ ৰাজধানী দিল্লীত জাতিষ্কাৰ হৈ পৰিছে জিলিকি উঠিছে দেশৰ ৰাজধানী দিল্লী আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি আহিছে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী আহিছে আন আন দেশৰ যিসকল ৰাষ্ট্ৰনেতা তেওঁলোকে ভিৰ কৰিছে আৰু তেওঁলোকক আপ্যায়নৰ বাবে কটকিছে কৰা নাই আৰু সেইটো কৰাটো আমাৰ দায়িত্ব কাৰণ অতিথিক আপ্যায়ন কৰাটো ভাৰতবাসীৰ পুৰণা এটা ৰীতি ভাৰতবাসীয়ে সদায় অতিথিক আপ্যায়ন কৰে আৰু ভাৰতবাসীৰ অতিথি আপ্যায়নত সদায় সকলো বিশ্বৰ আন প্ৰান্তৰ লোক সন্তুষ্ট হৈহে উপতি যায় আৰু সেই বিষয়ত যাতে কোনো ত্ৰুটি ৰৈ নাযায় তাৰ ওপৰত স্বাভাৱিকতে দৃষ্টি দিব লাগিব আৰু তেওঁলোকক শুশ্ৰূষা কৰাৰ ক্ষেত্ৰত আমি কোনো ধৰণৰ ত্ৰুটি ৰৈ যাবলৈ নিদিওঁ আৰু সেয়া ভাৰত চৰকাৰে কৰি দেখুৱাইছে কিন্তু 4,100 কোটি কেনেধৰণে কি কি শিতানত ব্যয় কৰা হ'ল সেইবোৰ আমি বৰ্ণনা দিব বিচাৰিছোঁ এই তথ্য প্ৰকাশ কৰিছে মীনাক্ষী লেখি তেওঁ হৈছে বৈদেশিক ৰাজ্যমন্ত্ৰী তথা সাংস্কৃতিক মন্ত্ৰী নিজৰ পূৰ্বৰ এক্স আৰু বৰ্তমানৰ পূৰ্বৰ টুইটাৰ বৰ্তমানৰ এক্স তেওঁ যিটো নিজৰ হেণ্ডেল আছে তাত এইখিনি কথা প্ৰকাশ কৰিছে মীনাক্ষী লেখিয়ে যে কিমান কেনেধৰণৰ ব্যয় হ'ল কিমান কেইটা শিতানত ব্যয় হ'ল এই 4,100 কোটি সকলো বিৱৰণী তাতেই আপোনালোকে চালে অৰ্থাৎ মীনাক্ষী লেখিৰ পূৰ্বৰ টুইটাৰত আৰু বৰ্তমানৰ এক্সৰ যিটো বিৱৰণী আছে তাত আপোনালোকে চালে গম পাব বাৰটা শিতানত এই ধনৰাশি ব্যয় কৰা হৈছে 12টা শিতানত যদি আমি ক'বলৈ যাওঁ তেনেহ'লে তাত নিৰ্মাণ মেৰামতি ব্যৱস্থাপনা সৌন্দৰ্যবৰ্ধন পথ নিৰ্মাণ আদি সকলো আছে মই এই তাৰ পৰা তথ্যখিনি টুকি লৈ আহিছোঁ আপোনালোকক জনোৱাৰ বাবে যাতে আপোনালোকে প্ৰতিটো তথ্য নিখুঁতভাৱে পাব পাৰে ইতিমধ্যে নিউ দিল্লী মিউনিচিপেল কৰ্পৰেশ্যনক অৰ্থাৎ NDMCক 60 কোটি টকা দিয়া হৈছিল এই সমগ্ৰ প্ৰক্ৰিয়াটো সমাপন কৰাৰ বাবে মিউনিচিপেল কৰ্পৰেশ্যনে নিজৰ দায়িত্ব পালন কৰিলে সেই 60 কোটি টকাত তাৰপিছত দিল্লী ডেভেলপমেণ্ট অথৰিটিক 18 কোটি দিয়া হ'ল সমান্তৰালভাৱে যদি আমি মিনিষ্ট্ৰী অফ ৰোড ছাৰ্ভিচৰ কথা চাওঁ ট্ৰেন্সপৰ্টৰ নামত 26 কোটি খৰচ কৰা হৈছে PWDৰ নামত 45 কোটি MCDৰ নামত 5 কোটি ফৰেষ্ট বিভাগক অৰ্থাৎ বন বিভাগক দিয়া হৈছে 16 কোটি দিল্লী পুলিচক দিয়া হৈছে 340 কোটি এটা বৃহৎ অংক কাৰণ ইয়াত আইন শৃংখলাৰ কথা আছে সুৰক্ষাৰ কথা আছে দিল্লী পুলিচক এই G20ৰ বাবেই 340 কোটি টকা দিয়া হৈছে যাতে সকলো নিয়াৰিকৈ হয় শৃংখলিতভাৱে হয় সমান্তৰালভাৱে ইণ্ডিয়া ট্ৰেড প্ৰমোশ্যন অৰ্গেনাইজেশ্যন বুলি এটা সংগঠন আছে এটা অৰ্গেনাইজেশ্যন আছে যিটো অৰ্গেনাইজেশ্যন আচলতে ইভেণ্ট মেনেজমেণ্ট বুলি আমি কওঁ কিন্তু ইভেণ্ট মেনেজমেণ্টতকৈ ওপৰত অৱশ্যে কাৰণ সেইটো পহল পৰিসৰত কৰে তেওঁলোকে আমি ইভেণ্ট মেনেজমেণ্ট চমুকৈ বুজি পাবলৈ কৈছোঁ নাম হ'ল ইণ্ডিয়া ট্ৰেড প্ৰমোশ্যন অৰ্গেনাইজেশ্যন এটা ডাঙৰ সংগঠন তেওঁলোককেই 3,600 কোটি দিয়া হৈছে 3,600 কোটি অকল তেওঁলোককে দিয়া হৈছে 5-ষ্টাৰ হোটেলত এই অতিথিসকলক ৰখাৰ ক্ষেত্ৰত গাড়ীৰ নামত খাদ্যৰ নামত যি যি ব্যৱস্থা আছে সজোৱাৰ নামত সকলো ধৰণৰ ব্যৱস্থাৰ বাবে ইণ্ডিয়া ট্ৰেড প্ৰমোশ্যন অৰ্গেনাইজেশ্যনক দিয়া হৈছে 3,600 কোটি মুঠ 4,100 কোটিৰ ভিতৰত 3,600 কোটি এওঁলোকক দিয়া হৈছে বাকীখিনি ক'ত ক'ত কেনেধৰণে খৰচ কৰা হৈছে মই জনাইছোঁ NDMCক 60 কোটি দিল্লী ডেভেলপমেণ্ট অথৰিটিক 18 কোটি ট্ৰান্সপৰ্টৰ নামত 26 কোটি PWDক 45 কোটি MCDক 5 কোটি বন বিভাগক 16 কোটি দিল্লী পুলিচক 340 কোটি আৰু বাকী যিবোৰ কাম হৈছে আপোনালোকে ইতিমধ্যে দেখিছে কেইবাখনো 5-ষ্টাৰ হোটেল 7-ষ্টাৰ হোটেল বা তাতোকৈ যদি ওপৰৰ হোটেল আছে সেই হোটেলবোৰ সাজু কৰা হৈছে হোটেলত অতিথিসকলক ৰখা হৈছে জো বাইডেনৰ বাবে এখন সম্পূৰ্ণ হোটেলেই তেওঁৰ বাবে ৰখা হৈছে তেওঁৰ সুৰক্ষাকৰ্মীসকলৰ বাবে তেওঁৰ লগত অহা অফিচিয়েলছসকলৰ বাবে লগতে আন আন তেওঁলোকৰ ৰাষ্ট্ৰৰ পৰা যিসকল ব্যৱসায়ী উদ্যোগপতি আহিছে তেওঁলোকক ৰখাৰ বাবে
লগতে আনন রাষ্ট্রনেতা সকলৰ বাবে তেনেধৰণে বহু কোঠা বুক কৰিবলগা হৈছে বহুকেইখন 7 ষ্টাৰ হোটেল বুক কৰিবলগা হৈছে আৰু সেই 7 ষ্টাৰ হোটেলৰ অধিক সংখ্যক কোঠাই এই সকল রাষ্ট্রনেতা বা তেওঁলোকৰ লগত অহা মানুহৰ কাৰণে ৰাখিবলগা হৈছে গুতেই দিল্লীখন কেনেধৰণে ব্যস্ত হৈ পৰিল আমি দেখিলোঁ আৰু কিমান খৰু খৰু বস্তুৰ পৰা একেবাৰে ওপৰৰ বস্তুলৈকে চকু দিবলগা হৈছে এটা ডাঙৰ টিমে কাম কৰি আছে সকলোকে দায়িত্ব ভগাই দিয়া হৈছে আৰু দায়িত্ব অনুসৰি শৃংখলাবদ্ধভাৱে সকলো টিমে কাম কৰি আছে কতো যাতে ত্রুটি ৰৈ না যায় কাৰণ কেতিয়াবা আমি দেখো ডাঙৰ ডাঙৰ যেতিয়া ইভেন্টবোৰ মানুহে ভাবে যে এইবোৰ কেনে ধৰণে ইমান সুন্দৰভাৱে নিয়াৰিকৈ সমাপন হয় নিয়াৰিকৈ সমাপন হোৱাৰ মূল মন্ত্ৰটোৱে হৈছে যে বিভাগক বিভক্ত কৰি দায়িত্ববোৰ বিভক্ত কৰি প্ৰত্যেককে দি দিয়া হয় যদি ট্ৰান্সপৰ্টৰ দায়িত্বত যিকেইজন বিশেষ ব্যক্তি আছে বা যিকেইটা বিশেষ টীমক দায়িত্ব দিয়া হৈছে সেই টীমকেইটা অকল ট্ৰান্সপৰ্টৰ দিশটোৱে চোৱা চিতা কৰিব ট্ৰান্সপৰ্টৰো আকৌ ভাগ থাকে ট্ৰান্সপৰ্টৰ মানুহ অনাৰ ক্ষেত্ৰত মানুহক হোটেলৰ ৰখাৰ ক্ষেত্ৰত হোটেলৰ পৰা ইভেণ্টলৈ নিয়াৰ ক্ষেত্ৰত সেইবোৰৰো ভাগ থাকে মানে একেবাৰে মাইক্ৰ' লেভেলত কামবোৰ কৰা হয় আৰু সেই মাইক্ৰ' লেভেলত টকাও খৰচ কৰা হয় একো একোখন গাড়ী ভাড়া কৰাৰ নামত একো একোখন হোটেল ভাড়া কৰাৰ নামত লগতে আন আন দিশবোৰ যেনেধৰণে চোৱা হৈছে সেইবোৰৰ নামত প্ৰতিটো বিষয়তেই অতি সূক্ষ্মভাৱে বিষয়বোৰ চোৱা হয় আৰু প্ৰতিটো ক্ষেত্ৰতে যিমান টকা লাগে সিমান ব্যয়ো কৰা হয় মানে প্ৰাপ্যখিনি তেওঁলোকে পায় কষ্টৰ বিনিময়ত যিখিনি প্ৰাপ্য আছে তাত সেইখিনি প্ৰাপ্য তেওঁলোকক দিয়া হয় ভলেণ্টিয়াৰসকলক প্ৰাপ্যখিনি দিয়া হয় খোৱা বোৱাৰ ক্ষেত্ৰত তেওঁলোকক যিখিনি প্ৰাপ্য দিব লাগে সেইখিনি দিয়া হয় আমি সাধাৰণতে আমাৰ অসমত এবাৰ যেতিয়া ৰাষ্ট্ৰীয় ক্ৰীড়া হৈছিল 2007 চনত সেই ৰাষ্ট্ৰীয় ক্ৰীড়াৰ সময়তো আমি দেখিবলৈ পাইছিলোঁ যে ইমান নিয়াৰিকৈ কামবোৰ হয় সকলোকে বিভক্ত কৰি কামবোৰ কৰা হয় তেওঁলোকক প্ৰাপ্যবোৰ ভলেণ্টিয়াৰসকলক স্বেচ্ছাসেৱকসকলক যেনেধৰণে দিব লাগে তেনেধৰণে দিয়া হয় মানে কোনো ধৰণৰ ত্ৰুটি তাত থাকি নাযায় মানে এটা ডাঙৰ টীমে কাম কৰি থাকে আৰু যিবোৰ দায়িত্ব এটা পূৰ্ব পৰিকল্পনা অনুসৰি হয় বহুদিনৰ এটা পৰিকল্পনা থাকে ভালদৰে মেনেজমেণ্ট কৰা হয় আৰু সেই অনুসৰি সকলোৱে কামবোৰ কৰে আৰু এইটোতো বৰ ডাঙৰ G20 সামিট ইয়াৰ বাবে বহুদিনৰ আগৰ পৰা পৰিকল্পনা কৰা হৈছিল মানুহ নিৰ্ধাৰণ কৰা হৈছিল এজেঞ্চিবোৰ নিৰ্ধাৰণ কৰা হৈছিল কাক কি দায়িত্ব দিয়া হ'ব সেইবোৰ নিৰ্ধাৰণ কৰা হৈছিল তাৰপাছত সকলো ধৰণৰ কাম নিয়াৰিকৈ যাতে হৈ যায় তাৰ বাবে এটা মাষ্টাৰ প্লেন তৈয়াৰ কৰা হৈছিল আৰু সেই মাষ্টাৰ প্লেনৰ বাবে এই 4,100 কোটি টকা ব্যয় কৰা হৈছে নিৰ্মাণৰ নামত আমি যদি চাওঁ বহুকেইটা নতুন নিৰ্মাণ হ'ল দিল্লীখনত গোটেই দিল্লীখনত কাৰণ বাহিৰৰ পৰা ইমান ডাঙৰ ডাঙৰ নেতা আহিব ৰাষ্ট্ৰনেতা আহিব তেওঁলোকে যাতে এটা ভাল ৰূপ দেখিবলৈ পায় তাৰ বাবে নিৰ্মাণো হ'ল মানে আমাৰ আন্তঃগাঁথনিৰো সমান্তৰালভাৱে উন্নয়ন হ'ল এই 4,100 কোটি টকা যে ব্যয় কৰা হৈছে ই কেৱল চমক দিবলৈ নহয় এই 4,100 কোটি টকাৰ পৰা নিৰ্মাণ কৰা হ'ল মানে আন্তঃগাঁথনিটো এইটো সদায় কাৰণে থাকি গ'ল মেৰামতি কৰা হ'ল যিবোৰ ক'ৰবাত কিবাকিবি বিভিন্ন ধৰণৰ অট্টালিকাত যদি কিবা ফাট আছিল কিবা যদি ৰাস্তাত যদি কিবা বেয়া আছিল সেইবোৰ মেৰামতি কৰা হ'ল লগতে ব্যৱস্থাপনাৰ নামতো টকা ব্যয় কৰা হ'ল সেইখিনি টকা ব্যৱস্থাপনাৰ নামত ব্যয় কৰা মানে সি সদায় কাৰণে থাকি যাব সৌন্দৰ্যবৰ্ধন দিল্লীৰ সৌন্দৰ্যবৰ্ধন এনেও দিল্লীৰ ৰাজধানীখন বৰ ধুনীয়া কিন্তু তাক আৰু বেছি ধুনীয়া কৰি দিয়া হ'ল যেন বাহিৰৰ কোনো ৰাষ্ট্ৰৰ সৈতে যাতে ফেৰ মাৰিব পাৰে তেনেধৰণে সৌন্দৰ্যবৰ্ধন কৰা হ'ল এইবোৰ পাৰ্মানেণ্টলি থাকি যাব মানে এইবোৰ সাময়িক নহয় এয়া সদায় কাৰণে থাকি যাব পথ নিৰ্মাণৰ কথা মই ইতিমধ্যে ক'লোঁ যিবোৰ পথ অলপ বেয়া হৈ আছিল সেই পথবোৰ নিৰ্মাণ কৰা হ'ল আৰু এই পথবোৰৰ নিৰ্মাণে যাতায়াতত আন কালেও সহায় কৰিব বা আন সময়তো সহায় কৰিব ই কেৱল G20 দুদিনীয়া G20ৰ পাছৰ সময়খিনিতো ই সহায় কৰি থাকিব মানে 4,100 কোটি টকা যে ব্যয় কৰা হ'ল এই 4,100 কোটিৰ ব্যয় কিন্তু অথলে যোৱা নাই এই 4,100 কোটি টকাৰ ব্যয় যদিও অতিথি আপ্যায়নৰ নামত এটা ব্যয় হৈছে সেইটো বেলেগ কথা কিন্তু তেওঁলোকৰ সৈতে বহুকেইখন চুক্তি হৈছে তেওঁলোকৰ সৈতে আমাৰ সম্পৰ্ক ভাল হৈছে আৰু অতিথিয়ে ভাল পাই গ'লেহে আমাৰ দেশে কিবা এটা কৰিলে পৰৱৰ্তী সময়ত তেওঁলোকে আমাক সমৰ্থন কৰিব সেইটো কামৰ বাবে তেওঁলোকৰ নামত সেইখিনি ব্যয় কৰিব লাগিব তাৰ বাহিৰে যিবোৰ ব্যয় কৰা হৈছে সেইবোৰ ব্যয় কিন্তু অথলে যোৱা নাই সেইবোৰ এটা আমি পূৰ্ণকালীন ব্যয় বুলি ক'ব পাৰোঁ যাৰ জৰিয়তে কাম হ'ব আচলতে আৰু সেই কামবোৰে আমাৰ দেশৰ উন্নয়নত সহায় কৰিব পথ মেৰামতি পথৰ কাম সকলো কাম ইমান নিয়াৰিকৈ হৈছে দিল্লীত বহুকেইটা পথ বিভিন্ন স্থানত ইয়াৰ পূৰ্বে অলপ মেৰামতিৰ প্ৰয়োজন হৈ আছিল G20ৰ নামতে সেইবোৰৰ মেৰামতি সম্পূৰ্ণ হৈ গ'ল তেনেধৰণে আন বহু কামেই হৈ গ'ল হোটেলবোৰৰ ভালদৰে নিৰ্মাণ হ'ল যিবোৰ পঞ্চতাৰকা বা সপ্তম তাৰকাযুক্ত হোটেল আছে সেইবোৰৰ নিৰ্মাণ ভালদৰে হ'ল বহু প্ৰেক্ষাগৃহৰ নিৰ্মাণ ভালদৰে হ'ল প্ৰগতি মৈদানৰ বহুখিনি কাম ভালদৰে হ'ল সেইবোৰ একেবাৰে পাৰ্মানেণ্ট আৰু এয়া আছিল G20ৰ সমগ্ৰ খৰচৰ খতিয়ান কিমান খৰচ গ'ল আমি আপোনালোকৰ বাবে এই খতিয়ানটো আগবঢ়ালোঁ আৰু মীনাক্ষী লেখিয়ে নিজৰ টুইটাৰ হেণ্ডেলত এইখিনি তথ্য প্ৰকাশ কৰিছে আৰু আমি এই তথ্যবোৰ আপোনালোকক দিয়াটো প্ৰয়োজন বোধ কৰিলোঁ সেইবাবে এইখিনি খবৰ আপোনালোকৰ বাবে আনিলোঁ নমস্কাৰ